আমি এটা পূরণ করি, ফোর টু যা এইট, ফোর টু যা এইট, তারপর আমি উপর টুয়েলভ লম, তলর ওয়ান প্লেস ফোর টু লম, এই ওয়ান টু নল, টুয়েলভ প্লাস ফোর সিক্সটিন, ওয়ান হান্ড্রেড সিক্সটি এইট। নমস্কার, মূল মর্মর অঙ্ক ভাল পাওয়া শিক্ষার্থী তথা বিভিন্ন গণ্যমান্য ব্যক্তি সকল, আমি সাধারণত অঙ্ক করবলে হলে এই আমার যে নেতা, এই নেতাকেইখন আমি জানিব লাগে, সেই নেতাকেইখন নজনা দুখত আমি বহুতে অঙ্ক করব নোৱাৰো। গতিকে আমি বিশেষকৈ পুৰণৰ বৰনেতাখন আমাৰ বিভিন্ন অঙ্ক কৰাৰ ক্ষেত্ৰত প্ৰয়োজন হয়। সেই পুৰণৰ বৰনেতাখন আমি আজি এক মিনিটমানৰ ভিতৰতে শিকি লওঁ, আৰু তেতিয়া আমি বিভিন্ন অঙ্ক কৰিবৰ কাৰণে আমাৰ বহুত সুবিধা হ'ব। আহা এতিয়া আমি পুৰণৰ বৰনেতাখন প্ৰথমতে শিকি লওঁ। ইতিমধ্যে তোমালোকক কৈছিলোঁ আমি অংক কৰোঁতে পুৰণৰ বৰনেতাখন বৰ প্ৰয়োজন বুলি। আহা এতিয়া আমি পুৰণৰ বৰনেতাখন শিকি লওঁ। ধৰা আমি লিখিছোঁ টুৱেলভ ইনটু ফৰ্টিন, টুৱেলভ ইনটু ফৰ্টিন আমি এতিয়া অতি সহজতে পূৰণ কৰিম। ফ'ৰ টু জা এইট, ফ'ৰ টু জা এইট হ'ল, তাৰপাছত আমি এইখিনি আমি প্লাছ কৰিম, ওপৰত আছে টুৱেলভ, তলত আছে ফ'ৰ, টুৱেলভ প্লাছ ফ'ৰ ছিক্সটিন, ওৱান হাণ্ড্ৰেড ছিক্সটি এইট, এইটো হ'ল টুৱেলভ ইনটু ফ'ৰ্টিন। তাৰপাছত চোৱা আমি লৈছোঁ থাৰ্টিন ইনটু ফিফটিন, থাৰ্টিন ইনটু ফিফটিন, ফাইভ ইনটু থ্ৰী, ফাইভ ইনটু ফিফটিন, ফিফটিন ফাইভ, ওৱান ইন হেণ্ড। তাৰপাছত আমি ওপৰৰ থাৰ্টিন আৰু তলৰ ফাইভটো প্লাছ কৰিম, পালোঁ এইটিন, ওৱান ইন হেণ্ড, ওৱান নাইনটিন, ওৱান নাইন, ওৱান হাণ্ড্ৰেড নাইণ্টি ফাইভ, এইটোৱে হ'ল থাৰ্টিন ইনটু ফিফটিন। এতিয়া আমি লিখোঁতে বেলেগ ধৰণে লিখি লওঁ। ধৰা আমি লিখিলোঁ ফ'ৰ্টিন ইনটু ছিক্সটিন, ফ'ৰ্টিন ইনটু ছিক্সটিন ইকুৱেল, আমি ফাৰ্ষ্ট টাইম ছিক্স ইনটু ফ'ৰ কৰিম, ছিক্স ইনটু ফ'ৰ টুৱেণ্টি ফ'ৰ, ফ'ৰ টু ইন হেণ্ড, তাৰপাছত ছিক্স প্লাছ ফ'ৰ্টিন, ছিক্স প্লাছ ফ'ৰ্টিন টুৱেণ্টি, এফালে ইন হেণ্ড আছিলে টু, টুৱেণ্টি টু, টু হাণ্ড্ৰেড টুৱেণ্টি ফ'ৰ, এইটোৱে হ'ল ফ'ৰ্টিন ইনটু ছিক্সটিন। আমি আৰু এটা কৰোঁ, ফিফটিন ইনটু এইটিন, ফিফটিন ইনটু এইটিন, ফাৰ্ষ্ট টাইম এইট এণ্ড ফাইভ আমি মাল্টিপ্লিকেশ্যন কৰিম, এইট ফাইভ যা ফ'ৰ্টি, ফ'ৰ্টি জিৰ' ফ'ৰ ইন হেণ্ড, এইট প্লাছ ফিফটিন টুৱেণ্টি থ্ৰী, টুৱেণ্টি থ্ৰী প্লাছ ফ'ৰ টুৱেণ্টি ছেভেন, ফিফটিন ইনটু এইটিন ইকুৱেল টু হাণ্ড্ৰেড ছেভেণ্টি। এই পদ্ধতিটো কৰিলে পুৰণৰ বৰনেতাখন, বিগ টেবুলখন অতি সহজতে মনত থাকিব আৰু ভৱিষ্যতে আমি বিভিন্ন অংক কৰোঁতে আমাৰ বহুত সহায়ক হ'ব।